ফ্ৰেণ্ডছ, DEEৰ মানে শেহতীয়া যি আমাৰ ফোৰ্থ প্ৰভিজনেল মেৰিট লিষ্ট এণ্ড ছাবমিছন অফ অপশ্যন, আমি যিখিনি আহিলে আৰু ইয়াত যিখিনি দেখুৱাই আছে, আৰু এই মেৰিট লিষ্টবিলাকৰ ভিতৰত কিছুমান এনেকুৱা ভুল মানে আমাৰ DEEৰে কৰিছে যিটো মানে ক'বলৈ বেয়া লগা আৰু মানে শুনিব ভাল নালাগা। কথাটো কেনেকুৱা যে যিসকল গ্ৰেজুৱেট টিচাৰ বা পষ্ট গ্ৰেজুৱেট টিচাৰত এপ্লাই কৰিছিল তেওঁলোকৰ নাম এতিয়াও এই আমাৰ DEEৰ প্ৰভিজনেল লিষ্টত আছে। লগতে তেওঁলোকে কিছুমান এনেকুৱা মানে ওমেন ৰিজাৰ্ভেশ্যন ৰাখি দিছে য'ত মানে ল'ৰা হৈও ওমেন মানে মেল কেণ্ডিডেটে যায় ওমেন ৰিজাৰ্ভেশ্যনত সোমাইছে। একেজন কেণ্ডিডেটে কেতিয়াবা মানে ডাবল এণ্ট্ৰি কৰি থৈছে। এই ভুলবিলাক যে আমাৰ হৈ আছে, এই ভুলবিলাক হোৱাৰ একমাত্ৰ কাৰণ হ'ল আমি খুব অসাৱধান। মই ইয়াত এটা দুখ কৈছোঁ, ইয়াত এইটো চাওকচোন, পম্পী বৰকটকীৰ আৰু এই পম্পী বৰকটকীৰ যিটো আমাৰ ইয়াত দেখা পাইছোঁ একে পাৰ্চনটো, একেজন ব্যক্তিকেই ডাবল এণ্ট্ৰি হৈ আছে। যি নহওক, তাৰ লগতে এটা মানে ভাল খবৰো লাগিছে যে কিছুমান পাৰ্চেণ্টেজ আমাৰ যদি এইবিলাক শুদ্ধ হৈ আহে তেনেহ'লে নিশ্চয়কৈ আমাৰ মানে নেক্সট লিষ্টত নামবিলাক কমিব বা আমি নিশ্চয় যিটো আমাৰ কাট অফ মাৰ্কছ, সেই কাট অফ মাৰ্কছটো তললৈ নামিব। গতিকে সকলোকে ধন্যবাদ জনালোঁ আৰু আপোনালোকে এই ভুলবিলাক দেখুৱাই দি থাকিব যাতে DEEৰ চকু উঠে। আৰু ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰিব। ধন্যবাদ।